প্রতিমা বিসর্জনৰ দৃশ্য আমি বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাই আছো ৰাজ্যৰ আৰু সেই দৃশ্য গুৱাহাটীৰ পৰা আদি কৰি আমাৰ সাংবাদিকসকলে তাৰ পৰা দেখুৱাই আছে আপোনালোক কিছু সময়ৰ পূৰ্বে আমি ডিব্ৰুগড়ৰ পৰিবেশ চাবলৈ চেষ্টা কৰিলোঁ কাছমাৰী ঘাটত ইতিমধ্যে 95খন প্ৰতিমাৰ 92খন প্ৰতিমা বাকী আছে কিন্তু জোৰদাৰ গতিত ইতিমধ্যে প্ৰতিমা বিসর্জনৰ কাৰ্যসূচী অব্যাহত আছে ডিব্ৰুগড়ত তেনেধৰণে গুৱাহাটীৰ বিভিন্ন প্ৰান্তত আমাৰ সাংবাদিকসকল আছে জ্যেষ্ঠ সাংবাদিকসকল লিখক যদি মালকৰ বলিন ভট্টাচাৰ্যৰ ৰাজু বৰুৱা আমি তেনেকুৱাকৈ সাংবাদিকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আৰু তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম ক'ত কেনেধৰণে প্ৰতিমা বিসর্জনৰ কাৰ্যসূচী আগবাঢ়িছে এই মুহূৰ্তত আমি লাচিত ঘাটলৈ যাব বিচাৰিম সাংবাদিক ৰাজু বৰুৱা জ্যেষ্ঠ সাংবাদিকগৰাকী সংযুক্ত হৈছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত ৰাজু বৰুৱা আপোনাৰ পৰা শেহতীয়াখিনি জানিম ৰাজু বৰুৱাৰ সৈতে আমি পৰৱৰ্তী সময়ত সংযুক্ত হ'বলৈ চেষ্টা কৰিম আমি অব্যাহত ৰাখিম ৰাজু বৰুৱাৰ সৈতে কথা পাতিবলৈ কিন্তু সেয়া বিজয়া দশমীৰ যিহেতু পৰিৱেশ অস্ত্ৰশিক্ত নয়নেৰে বিদায় দিছে মা দুৰ্গাক আৰু চাৰিদিন ধৰি যি ঢাক ঢোলৰ শব্দৰে মুখৰ হৈ আছিল সেয়া এতিয়া নিজম পৰিছে অজয় বৰ্মন আছে আমাৰ সৈতে নুনমাটিৰ পৰা সাংবাদিকগৰাকী পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে অজয় বৰ্মন আপোনাৰ জৰিয়তে আমি চাব বিচাৰিম শেহতীয়া পৰিৱেশ বিসর্জন করা হয়েছে রাতেপুৱা ভাগত খট বিসর্জন করেছে আর এতিয়া এখন এখনকৈ প্রতিমা বিসর্জন কৰিবলৈ অহা দেখা গৈছে আর মই উপস্থিত আছো মহানগরী সোনচালি জয়পুর ঘাটত আর জয়পুর ঘাটত প্রতিমা বিসর্জন হয়েছে আর প্রায় 15টা খট বিসর্জন হয়েছে আর দিনটোত যোৱা বছর প্রায় 30টা প্রতিমা বিসর্জন হয়েছিল আর এইবারও প্রায় 30-40টা প্রতিমা বিসর্জন হব বলে ইয়াতে আশা করা হয়েছে জিলা প্রশাসন আরক্ষী প্রশাসনের কটকটিয়া নিরাপত্তার মাজতে যাতে কোনো বাধা বিঘিনি সৃষ্টি নহয় কটকটিয়া নিরাপত্তার মাজত এনেদরে প্রতিমা বিসর্জন চলাই আছে মই নিজে তিন সময় লোকসকলকে বিশ্বাস কৰিছো পোনে পোনে মূল নাগরিক কমিটির কিছু লোক আছে তেওঁলোকৰ পৰা কিছু কথা মহানগরীতে অন্যতম ঘাট সোনচালি জয়পুৰ পৰা প্রতিমা বিসর্জন প্রতিমা বিসর্জন হল পূৰ্বতে আজি বিজয়া দশমীৰ দিনা অসমবাসী ৰাইজলৈ আপোনালোকৰ জৰিয়তে ধন্যবাদ জ্ঞাপন কৰিছো সুন্দৰভাৱে পূজা ইতিমধ্যে শেষ হ'ল আজি ইতিমধ্যে প্ৰতিমা বিসৰ্জন চলি আছে আমাৰ এই সোনচালিৰ এই জয়পুৰ ঘাটত 40ৰ ওপৰ হয়তো আজি বিসৰ্জন হ'ব এদিনীয়াকৈ বিসৰ্জন ব্যৱস্থা কৰা হৈছে আৰু ইতিমধ্যে 7খন ইতিমধ্যে বিসৰ্জন দিয়া আছে 7খন সাতখন পূজা সমিতি ইতিমধ্যে প্রতিমা বিসর্জন দিছে আর 26ৰ ওপৰ ইতিমধ্যে ঘট বিসর্জন দিছে আমি ভাবিছো সন্ধিয়ালৈকে ৰাতিলৈকে হয়তো 40ৰ ওপৰ হয়তো প্রতিমা বিসর্জন হব আর ইতিমধ্যে প্রশাসনৰ পৰা জিলা প্রশাসনের তরফ পৰা আৰক্ষী প্রশাসনের তরফ পৰা নুনমাটি আৰক্ষী থানা নুনমাটি কেন্দ্রীয় নাগরিক সমিতি আর ইয়াৰে যিসকল স্থানীয় যুবকসকলক আমি লৈ পেলাই আমি পরবর্তী সময়তো জানিবলৈ চেষ্টা কৰিম এইখিনি শেহতীয়া আপডেট জনোৱাৰ বাবে আপোনাক ধন্যবাদ জনাইছো এই মুহূৰ্তত আৰু সেয়া আমি সোনচালিৰ পৰা পৰিৱেশ দেখুৱাইছোঁ সোনচালি ঘাটৰ পৰা পৰিৱেশ দেখুৱালোঁ আমাৰ সাংবাদিকগৰাকী ইতিমধ্যে দেখুৱাইছে পৰিৱেশ তাতো পূৰ্ণ গতিত চলিছে প্ৰতিমা বিসৰ্জনৰ কাৰ্য যিহেতু বহুখিনি প্ৰতিমা বিসৰ্জন কৰিব লাগিব আৰু সময়ৰ ভিতৰতে বিসৰ্জন কৰিব লাগিব তাৰ বাবে সষ্টম হৈছে প্ৰশাসন আৰু সকলোৱে এইধৰণে প্ৰতিমা বিসৰ্জন কৰা দেখিবলৈ পোৱা গৈছে নুনমাটিৰ পৰা সেয়া আমাৰ সাংবাদিক অজয় বৰ্মনে আমাক পৰিৱেশ দেখুৱালে এই মুহূৰ্তত আমি জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ ওচৰলৈ যাব বিচাৰিম যিগৰাকী পাণ্ডুঘাটত উপস্থিত আছে আৰু তেওঁ আমাক সামগ্ৰিক পৰিৱেশ দেখুৱাব বলেন আপোনাৰ ওচৰলৈ আহিছোঁ আমাক পৰিৱেশ দেখুৱাওক পাণ্ডুঘাটৰ পাণ্ডু বিসৰ্জনস্থলীত ইতিমধ্যে কেইবাখনো দেৱী বিসৰ্জন হৈছে আৰু বিসৰ্জনস্থলী এই মুহূৰ্তত এই সুন্দৰ পৰিৱেশে বিৰাজমান কৰিছে কিয়নো যিসকল পূজা মণ্ডপে পূজা বিসৰ্জন দিবলৈ আহিছে তেখেতসকলে নাচি বাগি তেখেতসকলে আনন্দ ফূৰ্তি এই মুহূৰ্তত কৰিছে মনে মনে আমি দেখুৱাবলৈ লৈছোঁ সেয়া দৃশ্য এয়া বৰুৱাসকলৰ এই মুহূৰ্তত পূজা পৰিৱেশন কৰিছে এইদরে আনন্দ এতিয়া মতলিয়া হৈ পৰিছে এই সকল বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিৰ সমাহাৰ ঘটাইছে তেখেতসকলে আৰু দেখিব পৰা গৈছে যে মুখত ধূনা লৈছে এইদৰে আৰু ধূনা লৈ তেখেতে নৃত্য পৰিৱেশন কৰিছে মা দুৰ্গাৰ শ্ৰীচৰণত ধন্যবাদ জনাইছে আৰু গোটেইকেইদিন ভাগ বজালে কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে এই ধৰণৰ
এখন এইদরে দেবী বিসর্জন দিবলৈ পাই করবাত নয় করবাত ব্যথিত হয়েছে। আনফালে যদি আমি চাও যে দুর্গা পূজা মা দুর্গার বিসর্জনের এই যে কার্যসূচী চলি আছে তার মধ্যে কোনোবাই নৃত্য করেছে কোনোবা বলিবলৈ পোৱা গৈছে এদরে পুরো ভট হয়েছে আর ভট হয়ে থেকে এইদরে আহিছে আর দেবী মা বিসর্জন দিবলৈ আহিছে বিসর্জন মার এই কার্যসূচী থেকে এইদরে দেবী বিসর্জনের কারণে দেখালে অধিক শৃঙ্খলাবদ্ধভাবে দেখালে আগবাড়িছে নিশ্চয় নিশ্চয় অনুমান করব পারি যে কি সুশৃঙ্খলাবদ্ধভাবে দেখালে আহিছে আর দেবী বিসর্জন করবলে আহিছে আর বিসর্জন দেখা যখন লোক যখন ভক্তপ্রাণ রাইজে এই মুহূর্তে দেবী দুর্গার বিসর্জন দিবলে আহিছে দেখালে কথা অনুষ্ঠান কেনেকুয়া লাগিছে পূজা আজি বহুত ভাল লাগিছে কোনখন পূজার পৰা আহিলা কেনেকুয়া কোনখন পূজার পৰা আহিছে নাম রাম রাম দেবী মার এটা বন্যা হব লাগে দেবী মার এটা নাম হব লাগে দেবী মার এটা নাম হব লাগে আর বছর তো ভাল যা সকলে ভাল থাকো একই মঙ্গল কামনা করি আর এইদরে আগবাড়ি আমি শৃঙ্খলাবদ্ধভাৱে অহা যিসমূহ পূজাস্থলীৰ যিসমূহ পূজাৰ যি দৃশ্য আকৰ্ষণীয় সেই দৃশ্যসমূহ দেখুৱাই গৈ আছোঁ আৰু অধীৰ অপেক্ষাৰে ৰৈ থকা যিসকল এই মুহূৰ্তত ভক্তপ্ৰাণ ৰাইজ সেইসকল ভক্তপ্ৰাণ ৰাইজে এই মুহূৰ্তত দীঘলীয়া শাৰী পাতিছে তেখেতসকলে দেৱী বিসৰ্জন দিয়াৰ সেই স্থান তেখেতসকলে অধীৰ অপেক্ষাৰে বাট চাইছে কাৰণ বহুত পূজা মণ্ডপ এতিয়াও বাকী আছে যে যিসমূহ পূজা মণ্ডপে তেখেতসকলে এই মুহূৰ্তত নিৰ্দিষ্ট পূজাস্থলীৰ পৰা তেখেতসকল ওলাব আৰু তাৰ পৰা তেখেতসকলে সেই পূজা বিসৰ্জন দিব আৰু একেদৰে যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে মহানগৰীৰ তিনিটাকৈ যি স্থান সেই স্থানত ইতিমধ্যেই আৰম্ভ হৈছে পূজাৰ যি বিসৰ্জন পৰ্ব দশ পূজা মাল দুৰ্গাক বিসৰ্জন দিবলৈ দুৰ্গতি ৰাখি দুৰ্গাদেৱীক শ্ৰীচৰণত যি প্ৰণিপাত জনাই আছিলে ষষ্ঠীৰ দিনাখনৰ পৰা সেই দুৰ্গাক এতিয়া বিসৰ্জন দিব আৰু বিসৰ্জন দিয়াৰ কাৰণে দেখিব পোৱা গৈছে যে এইসকল ভক্ত ইতিমধ্যে কোনোবা যদি চুনচালি কোনোবাই যদি কাছমাৰী ঘাট আৰু কোনোবা এখন পূজা হয়তো পাণ্ডুস্থলীলৈ আহিছে আৰু নিজৰ ওচৰত থকা সেই পূজা মণ্ডপখনলৈ আহি তেখেতসকলে এইদৰে দেৱী বিসৰ্জন দিব লাগিছে আৰু এয়া দেৱী বিসৰ্জন দিয়াৰ এয়া দৃশ্যাংশ আমি দেখুৱাইছোঁ পোনে পোনে নিউজ18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক নিশ্চয় বলেন ভট্টাচাৰ্য আপোনাক ধন্যবাদ জনাইছোঁ এইখিনি শেহতীয়াকৈ আপুনি জনালে বিজয় দশমীৰ শেষ পৰিৱেশ আমি পাণ্ডুঘাটৰ পৰা জ্যেষ্ঠ সাংবাদিকগৰাকীয়ে আমাক ইতিমধ্যে দেখুৱাইছে উখল মাখল পৰিৱেশ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে খুব কম সময়ৰ ব্যৱধানতে ইখনৰ পিছত সিখনকৈ প্ৰতিমা বিসৰ্জন দি থকা হৈছে পাণ্ডুঘাটত এনেধৰণে চুনচালি কাছাৰীঘাটতো প্ৰতিমা বিসৰ্জন দি থকা হৈছে লাচিত ঘাটতো প্ৰতিমা বিসৰ্জন দি থকা হৈছে কাছমাৰী ঘাটতো দি থকা হৈছে এনেধৰণে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আমি প্ৰতিমা বিসৰ্জনৰ দৃশ্য আপোনালোকক দেখুৱাই আহিবলৈ চেষ্টা কৰিম সমান্তৰালভাৱে নীতি নিৰ্দেশনাসমূহৰ বিষয়েও জনাই আহিবলৈ চেষ্টা কৰিম যে যিসমূহ নীতি নিৰ্দেশনা ইতিমধ্যে যান বাহন আৰক্ষীয়ে বান্ধি দিছে প্ৰশাসনে বান্ধি দিছে কঠোৰভাৱে সেয়া পালন কৰিবলৈ তেওঁলোকে আহ্বান জনাইছে যাতে কোনো কাৰণত উচ্ছৃংখল পৰিৱেশৰ সৃষ্টি নহয় বেমেজালি যাতে সংঘটিত নহয় সকলো যাতে সুকলমে পাৰ হৈ যায় তাৰ বাবে ইতিমধ্যে বহুকেইটা নীতি নিৰ্দেশনা জাৰি কৰিছে আৰক্ষী তথা প্ৰশাসনে আমি অন্যান্য স্থানৰ পৰাও দৃশ্যসমূহ দেখুৱাই থাকিবলৈ চেষ্টা কৰিম মহানগৰ প্ৰশাসনে বিশেষত গুৱাহাটীত কেনেধৰণৰ নিৰ্দেশনা দিছে আমি ছটা স্থানত যিহেতু প্ৰতিমা বিসৰ্জন কৰি থকাৰ দৃশ্য আপোনাক দেখুৱাই আহিছোঁ সমান্তৰালভাৱে যান বাহন আৰক্ষীয়ে কিছুমান ট্ৰেফিক নিৰ্দেশনা দিছে আমি সেইকেইটা জনাই ল'ব বিচাৰিছোঁ গ্ৰাফিকেলিও আৰু কথাখিনি কৈ দিব বিচাৰিছোঁ সাৰাংশখিনি যে চানমাৰী দিশৰ পৰা যিবোৰ প্ৰতিমাৰ বাহন আহিছে সেইসমূহ টি চি পইণ্টৰ পৰা এম চি ৰোড হৈ যাবলৈ তেওঁলোকে নিৰ্দেশনা জাৰি কৰিছে টকৌবাৰী পল্টন বজাৰৰ পৰা যিসমূহ বাহন আহিছে বি কে কাকতি ৰোড হৈ ওলাই যাবলৈ তেওঁলোকে নিয়ম বান্ধি দিছে ৰিহাবাৰী লাল গণেশৰ বাহনো বি কে ৰোড হৈ ওলাবলৈ তেওঁলোকে নীতি নিৰ্দেশনা জাৰি কৰিছে একে আজাদ ৰোড নেপালী মন্দিৰ হৈও যাব পাৰিব প্ৰতিমাৰ বাহন কুমাৰ পৰা আঠগাঁও দিশৰ পৰা অহা বাহন এ টি ৰোড হৈ যাব পাৰিব ৰাজগড় ভঙাগড়ৰ পৰা অহা বাহন টি চি পইণ্ট এম ডি ৰোড হৈ যাব
গণেশগুৰি দিশপুৰৰ বাহন যাব আৰ জি বৰুৱাৰ ৰোডেৰে কাহিলিপাৰা দিশৰ প্ৰতিমাৰ বাহনো যাব আৰ জি বৰুৱাৰ ৰোডেৰে গুৱাহাটী ক্লাব হৈ যাব এইসমূহ বাহন বি বৰুৱাৰ ৰোডেৰে কোনো প্ৰতিমাৰে বাহন আহিব নোৱাৰিব ভৰলুমুখ ফটাশিল দিশৰ প্ৰতিমাৰ বাহন এটি ৰোড হৈ যাব মালিগাঁও চাৰিআলিৰ পৰা পাণ্ডুলৈ যাব নোৱাৰিব প্ৰতিমাৰ বাহনসমূহ আদাবাৰী তিনিআলিৰ পৰা পাণ্ডু পৰ্ট হৈ সোমাব পাৰিব বাহন বিসৰ্জনৰ পিছত সতিলাপুৰ ছয় নং কলনী হৈ জালুকবাৰী হৈহে তেওঁলোক যাব লাগিব চানমাৰী জালুকবাৰী দিশৰ বাহন পাণবজাৰ অভাৰব্ৰিজ হৈ যাব লাগিব আনফালে জালুকবাৰী ভৰলুমুখৰ পৰা চানমাৰীলৈ অহা প্ৰতিমাৰ বাহনসমূহ এটি ৰোড হৈ যাব ওজান বজাৰ খাৰঘুলি নুনমাটি দিশৰ বাহন তৈবুল্লাৰ ৰোড হৈ যাব আৰু এপল' পইণ্টৰ পৰা টি আৰ পি ৰোড এইচ বি ৰোড ওৱান ৱে হ'ব পূজাৰ আনন্দ উৎসাহৰ মাজতে গোলাঘাটৰ থুৰুৱা মুখত বন্যহস্তে উপদ্ৰৱ চলাইছে বন্যহস্তে ভাঙি লণ্ডভণ্ড কৰিছে দুটা বাসগৃহ কথমভাৱে প্ৰাণ ৰক্ষা পৰিছে দুটা পৰিয়ালৰ খাদ্যৰ সন্ধানত নামবৰৰ দৈগ্ৰুং বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা ওলাই আহিছিল বন্যহস্তেৰ জাকটো পুৱা অঞ্চলটোৰ ৰাইজে হাতেৰে জাকটোক খেদি পঠিয়াবলৈ সক্ষম হৈছে আমি আকৌ এবাৰ জনাব বিচাৰিছোঁ এই খবৰটো যিহেতু সকলোফালে পূজাৰ আনন্দ উৎসাহ চলি আছে তাতেই গোলাঘাটৰ থুৰামুখত বন্যহস্তে উপদ্ৰৱ চলাইছে এই খবৰ অকল আজিৰে নহয় আমি ধাৰাবাহিকভাৱে বন্যহস্তিৰ উপদ্ৰৱৰ খবৰ জনাই আহিছোঁ গোলাঘাটৰ পৰা বন্যহস্তে ভাঙি লণ্ডভণ্ড কৰিছে দুটাকৈ বাসগৃহ দুটা পৰিয়ালৰ কথমপি প্ৰাণ ৰক্ষা পৰিছে এই ঘটনাৰ পাছত খাদ্যৰ সন্ধানত নামবৰ দৈগ্ৰুং বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা ওলাই আহিছিল বন্যহস্তিৰ জাকটো আৰু অঞ্চলটোৰ ৰাইজে হাতেৰে জাকটোক খেদি পঠিয়াবলৈ সক্ষম হয় পুখুৰী ফালেদি আহি আমি পটককে পলালো যে নহ'লে আমাকে হেঁচিলে তেনে ইয়াক গোটেই ঘৰ দুৱাৰ ভাঙি চেচ কৰি দিলে আমি অলপতে নহ'লে আমি ঘৰতে ভাঙি চেচ কৰি দিলে দৌৰি আহিলে আমাৰ ফালে দৌৰি আছিলে পটককে গলো বুলি সেই ল'ৰা ছোৱালী দুটা শুয়ে আছিলে সিহঁতক চুচৰাই ঘুগৰাই নিছো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নগাঁৱৰ মহিলাক স্বচ্ছতা কৰ্মীসকললৈ আগবঢ়ালে পূজাৰ উপহাৰ মুখ্যমন্ত্ৰী আগবঢ়োৱা উপহাৰ নগাঁৱৰ বিধায়ক ৰূপক শৰ্মাই হৰিজন কলনীত নগাঁৱৰ স্বচ্ছতা মহিলা কৰ্মীসকলৰ মাজত বিতৰণ কৰিছে আৰু উল্লেখ কৰি থ'ব লাগিব যে সোমবাৰে নগাঁৱৰ বিভিন্ন পূজা মণ্ডপত মা দুৰ্গাৰ আশীষ গ্ৰহণ কৰি যোৱাৰ লগতে নগাঁও স্বচ্ছতা কৰ্মীসকলে আয়োজন কৰা দুৰ্গা পূজাস্থলীও পৰিদৰ্শন কৰি গৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰে পিছতে মঙলবাৰে তেওঁ স্বচ্ছতা মহিলা কৰ্মীসকললৈ আগবঢ়ালে পূজাৰ উপহাৰ শাৰী বিতৰণ কাৰ্যসূচীত বিধায়ক ৰূপক শৰ্মা নগাঁও পৌৰসভাৰ উপ পৌৰপতি সীমান্ত বৰা বিধায়ক পত্নী নৱনীতা শৰ্মা প্ৰমুখ্যে বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে মুখ্যমন্ত্ৰী মহোদয় এই পূজাথলীলৈ আহিছিলে আৰু আহি পেলাই তেওঁ যিখিনি চাফাই কৰ্মী আছে তেওঁলোকৰ লগত মত বিনিময় কৰিছিলে ইয়াত তেওঁলোকৰ যিখন পূজা এই পূজাত আহি পেলাই তেনেকৈ মাৰ আশীৰ্বাদ লৈছিলে আৰু তেতিয়াই কৈছিলে যে ইয়াত থকা চাফাই কৰ্মীৰ যিখিনি মহিলা আছে আমি শাৰী পঠিয়াই দিম অহাকাইলৈ শাৰীখিনি আমাৰ যোগেৰে বিলোৱাৰ কথা তেওঁ আগ্ৰহ প্ৰকাশ কৰিছিলে তেখেতে শাৰী পঠিয়াই দিছে আৰু আমি তেওঁৰ হৈ আমি শাৰী বৰ্তমান বিলাব আমি ইয়াত বিলাব যিখিনি আমাৰ স্বচ্ছ কৰ্মী যিখিনি চাফাই কৰ্মী তেওঁলোকৰ যিমানখিনি মহিলা আছে নগাঁও চহৰত যিমানখিনি আমাৰ চাফাই কৰ্মী মহিলাসকল আছে সকলোৰে কাৰণে তেওঁ শাৰী পঠিয়াইছে আৰু এইখিনি আমি তেখেতৰ হৈ পেলাই বিলাম তেখেত যিহেতু নগাঁৱত পূজা উপভোগ কৰিবলৈ আহিছিলে মাৰ আশীৰ্বাদ ল'বলৈ যাওঁতে আগেদি যাওঁতে এই পূজাভাগ দেখি তেখেতে নিজে আগ্ৰহ প্ৰকাশ কৰিছে যে মই এইভাগ পূজাটো সোমাম আশীৰ্বাদ ল'ম মা দুৰ্গাৰ আশীৰ্বাদ লৈ তেখেতসকলৰ লগতো মত বিনিময় কৰি তেখেতসকলৰ পূজাৰ উপহাৰ হিচাপে শাৰী দিয়াৰ ব্যৱস্থা কৰিলে গতিকে আমি তাৰ অনুষ্ঠান আহিছোঁ আজি শাৰদীয় দুৰ্গোৎসৱ উপলক্ষে নলবাৰীত সাংস্কৃতিক সন্ধ্যা নলবাৰীৰ বৰনদীৰ হাতখোলা দুৰ্গা পূজাত জনপ্ৰিয় কণ্ঠশিল্পী নীলাকাশৰ গীতে জীপাল কৰিলে দৰ্শকক জনপ্ৰিয় কণ্ঠশিল্পী নীলাকাশে এটাৰ পিছত এটাকৈ গালে জনপ্ৰিয় গীত গীতাত মহাচ্ছন্ন হৈ পৰিল সকলো সংগীতানুষ্ঠান উপভোগ কৰিলে হাজাৰ হাজাৰ ভক্ত দৰ্শকে দৃশ্য দেখুৱাইছে নলবাৰীৰ পৰা Thank you.
বিজেপি যোগদান করলেও আজিও যে কংগ্রেসের প্রতি এক দরদ আছে সাংসদ ভুবনেশ্বর কলিতার। রঙিয়াত উপস্থিত হয়ে কংগ্রেস দলক সবল করার কেবাটাও টিপস আগবহালে সাংসদগুলিয়ে। কোনেও কংগ্রেস দল দুর্বল হয়ে যাওয়া নিবিচারে। কংগ্রেস যদি শক্তিশালী হব লাগে নিজে শক্তিশালী হব লাগিব। কংগ্রেস যদি এই দুর্বলতার ওলাই আহিব লাগে তেওঁলোকৰ সক্রিয়তা বঢ়াব লাগিব বলে উল্লেখ করলে ভুবনেশ্বর কলিতায়। লগতে কলিতায় রাজ্যিক বিজেপির দুটা পন্থী থাকা বলেও চর্চা চলি থাকার প্রশ্নের উত্তরত কয় যে বিজেপি দলত কোনো পন্থী নাই, এই দল এক দল, ভারতীয় জনতা পার্টির সেবা সংগঠনতহে বিশ্বাস করে। কোনো নিবিচারে যে কংগ্রেস দুর্বল হয়ে যাও, কংগ্রেসে যদি শক্তিশালী হব লাগে কংগ্রেসে নিজে শক্তিশালী হব লাগিব, আর কংগ্রেস যদি এই দুর্বলতার ওলাই আহিব লাগে তেওঁলোকৰ সক্রিয়তা বঢ়াব লাগিব। কংগ্রেস দলে নেতাসকলক বা কর্মীসকলক আজি কিয় ধরে রাখিব পৰা নাই তার অর্থ এইটাই যে কংগ্রেস দলের কোনো এতিয়া কার্যসূচী নাই। চক, যদি নতুন সভাপতিজন যদি গান্ধী পরিয়ালের নহয়ও, কিন্তু যদি তেওঁর যদি স্বকীয়তা না থাকে, তেওঁর যদি স্বতন্ত্রতা না থাকে, তেতিয়াহলে তেওঁর নেতৃত্ব দল সবল হব নোৱাৰে। যিয়ে নেতৃত্ব লব পাৰে, যিয়ে দলক আগবঢ়াই নিব পাৰে, যিয়ে দলক অবদান আগবঢ়াব পাৰে, তার ভিত্তিতহে ইয়ার নেতৃত্ব হয়। কোনোবা সভাপতি হয়, কোনোবা এমপি হয়, কোনোবা মন্ত্রী হয়, কোনোবা এমএলএ হয়। গতিকে ইয়াত এক বিশেষ ব্যবস্থা আছে, যে ব্যবস্থার যোগেরে এই সমূহ নিরূপণ করা হয়। জনতা পার্টির কোনো পন্থী নাই, ভারতীয় জনতা পার্টি এক দল, এই দল গঠন হয়েছে। আর বিজয়া দশমীর পরিবেশ আমি বিভিন্ন প্রান্তর দেখো আছো। রাজ্যের ভিন্ন প্রান্তত ইতিমধ্যে বিজয়া দশমীক লো উৎসাহ উদ্দীপনা দেখ গেছে। যদিও অশ্রুসিক্ত নয়নের হলেও মা দুর্গাকে ইতিমধ্যে বিদায় দিয়া হয়েছে আর আগন্তুক বর্ষত আকো লগ পড়ার প্রতিশ্রুতি সকলে দিছে। এনে ধরনের প্রতিমা বিসর্জনের পর্ব চলি আছে আর আমার বিভিন্ন প্রান্তর আমার সাংবাদিককে দেখাই আছে পুনপতির সম্প্রচার। আমি এবার উপাসনা বড়া গোস্বামীর ওসরলে যাব বিচারিম। উপাসনা বড়া গোস্বামীরপর আমি জানিম কোনটো ঘাটত উপস্থিত আছে আর শেহতাক তার পরিবেশ তার জড়িয়ে চাবলে চেষ্টা করি। উপাসনা বড়া গোস্বামী, আপনার ওসরলে আছো। হয় কৃপাঞ্জল, আজি যেহেতু বিজয়া দশমীর রাজ্যজুড়ি উখল মাখল পরিবেশ আর এই মুহূর্ত উপস্থিত আছো ডিব্রুগড় থানা চারিআলি। আর থানা চারিআলির মূল সহযোগী অঞ্জনে দেখাইছে বর্তমান দৃশ্য, যেহেতু আজি বিজয় দশমী, দেবী দুর্গাক যেহেতু বর্তমান সকলে আনন্দ উৎসাহেরে এই মুহূর্ত বিসর্জনের যে প্রক্রিয়া আরম্ভ হয়েছে আর মাক আজি বিদায় দিবলে সকলে ইতিমধ্যে সাজু হয়েছে। ডিব্রুগড়বাসী রাইজ সকলে ইতিমধ্যে কাছাড়িঘাটি অভিমুখে প্রসেশন করে একেলগে ট্রাক সব রেডি করা হয়েছে। সকলে যেহেতু রাস্তায় সকলে গৈ আছে আর একটা কথা কব লাগিব, খুব একটা উদুলি মুদুলি পরিবেশ, আনন্দর পরিবেশ এই মুহূর্ত। খুব সুন্দরভাবে মাক সকলে আজি বিদায় দিব, যেহেতু পুয়ার ভাগরপরাই সকলে মাক যেহেতু বিদায় দিবলে যেটা সকলে সাজু হয়েছিল আর এই মুহূর্ত যেহেতু যে বিজয়া দশমীর প্রক্রিয়া সেয়া বর্তমান আরম্ভ হয়েছে, এক উদুলি মুদুলি পরিবেশ ডিব্রুগড় থানা চারিআলির এই মুহূর্ত দেখাইছে মোট সহযোগী অঞ্জনে দৃশ্য। যেহেতু কথা কথা কব লাগিব, আজি পূজা যেহেতু ষষ্ঠীরপর আরম্ভ হয়েছিল আর কালি যেহেতু নবমী শেষ পূজা আসে আর আজি যেহেতু বিজয়া দশমী, আর তারবাবে দেখা গেছে সকলের মনত আনন্দ উৎসাহ। কিন্তু এফালে কব লাগিব মাক যেহেতু আজি সকলে বিদায় দিব, তারবাবে সকলের মনত দুঃখও লাগিছে কিছু। আমি যেহেতু ইতিমধ্যে সকলের মনের ভাব জানিলে যত্ন করেছিল আর মোর যেহেতু সহযোগী রিকেশর ডিব্রুগড় স্থানীয় সাংবাদদাতা আছে, তখন কিছু কথা পাতি যত্ন করিম। দাদা কি কব এই মুহূর্তে উদুলি মুদুলি পরিবেশ ডিব্রুগড়? নিশ্চয়কৈ ডিব্ৰুগড় বৰ্তমান উদুলি মুদুলি পৰিৱেশ, যিহেতু আজি বিজয়া দশমী আৰু বিজয়া দশমী আমি কিছু সময় পূৰ্বে কাছাৰীঘাটৰ পৰা দেখুৱাইছিলোঁ যেনেধৰণে দেৱী বিসৰ্জন কৰা আৰম্ভ হৈছে। ইতিমধ্যে প্ৰায় ছখন দেৱী প্ৰতিমা, ছখন পূজাৰ দেৱী প্ৰতিমা বিসৰ্জন কৰা হৈছে আৰু ডিব্ৰুগড় চহৰৰ যি মাজেৰে ৰাজপথেদি এনেধৰণে এতিয়া লোকসকল ওলাই অহা পৰিলক্ষিত হৈছে। এখন এখনকৈ দুৰ্গা মণ্ডপৰ পৰা যি প্ৰতিমাসমূহ লৈ অনা পৰিলক্ষিত হৈছে আৰু ৰাজপথত সকলোৱে ৰৈছে, ৰখিছে, ৰৈ উপভোগ কৰিবলৈ বিচাৰিছে দেৱী প্ৰতিমা বিসৰ্জনৰ। আৰু কোৱাৰ প্ৰয়োজন যে এইবাৰ প্ৰশাসনে কিছু নিৰ্দেশনা দিছে, সেই নীতি নিৰ্দেশনাৰ মাজেৰে প্ৰশাসনে যি নীতি নিৰ্দেশনা বান্ধি দিছে, সেই নীতি নিৰ্দেশনাৰ মাজেৰে এইবাৰ প্ৰতিমা বিসৰ্জন কৰিছে ডিব্ৰুগড় জিলা প্ৰশাসনে। আৰু জিলা প্ৰশাসনৰ
উদ্যোগতে এইবাৰ যি কাছাৰী ঘাটত প্ৰায় 97খন দেৱী প্ৰতিমা বিসৰ্জন কৰা হ'ব আৰু এয়া হৈছে ৰাজপথৰ দৃশ্য থানা চাৰিআলি দৃশ্য এনেধৰণে লোকসকল ওলাই আহিছে আৰু কিছু সময়ৰ পিছতে সমগ্ৰ ৰাজপথ ভিৰ হৈ পৰিব যিহেতু লাহে লাহে আৰম্ভ হৈছে আৰু আজি কিছু দেৰিকৈ পলমকৈ যি প্ৰতিমা বিসৰ্জন কাৰ্য আৰম্ভ হৈছে যিহেতু প্ৰতিকূল বতৰৰ বাবে কিছু পলম হৈছে এইবাৰ সেয়েহে নিশালৈকে এইবাৰ প্ৰতিমা বিসৰ্জন হ'ব উপাসনা তিনিচুকীয়াত প্ৰতি বছৰে এনেকুৱা পৰিৱেশ দেখা নাই তুমি কেনেকুৱা ধৰণৰ পৰিৱেশ হয় আৰু ডিব্ৰুগড়ত কেনেকুৱা দেখিছা হয় সঁচাকৈ খুব ভাল লাগিছে প্ৰতিবাৰ তিনিচুকীয়াত আমি দেখুৱাই থাকোঁ বিজয় দশমীৰ দৃশ্যসমূহ একেবাৰে একেই পৰিৱেশ ডিব্ৰুগড়তো দেখিছোঁ একে উদুলি মুদুলি পৰিৱেশ যিহেতু দেখা গৈছে ৰাজপথত ইতিমধ্যে সকলোৱে ওলাই আহিছে মাৰ আশীৰ্বাদ লৈছে তাৰ লগতে ব্যস্ত হৈ পৰিছে কিন্তু মাক যিটো আজি সকলোৱে বিদায় দিব আমি দেখিছোঁ দুই এগৰাকীয়ে ছাতি একোটাকৈ লৈ আহিছে অৰ্থাৎ বৰষুণ এতিয়াও কিনকিনীয়াকৈ দি থকা হৈছে নেকি কেমেৰাত হয়তো আমি দেখিবলৈ পোৱা নাই বা ইয়াৰে পাছত আপোনালোকে কি আমাক কাছমাৰী ঘাটৰ পৰা দেখুৱালে তাৰপাছত আন ক'ৰবাৰ ঘাটৰ পৰা আমি চাবলৈ পাম নে নিউজ 18ৰ দৰ্শকে প্ৰতিমা বিসৰ্জনৰ সেই দৃশ্য হয় কৃপাঞ্জল নিশ্চয়কৈ যিহেতু পুৱাৰ ভাগৰ পৰা প্ৰতিকূল বতৰ শিপশিপীয়াকে বৰষুণ এতিয়া বৰ্তমান দি আছে কিন্তু তাৰ মাজতো সকলোৱে ওলাই আহিছে যিহেতু মাক আজি সকলোৱে শেষবাৰৰ বাবে বিদায় দিব বছৰ যিহেতু এটাই দিনৰ বাবে সকলোৱে অপেক্ষা কৰে বিজয় দশমী আৰু আজিৰ দিনটোতে দেখা গৈছে এক উদুলি মুদুলি পৰিৱেশ যদিও প্ৰতিকূল বতৰ কিন্তু সকলোৱে ছাতি লৈ হ'লেও আজি চাবলৈ তথাপিও আহিছে যিহেতু প্ৰচেচন কৰা হৈছে খুব সুন্দৰভাৱে আৰু ডিব্ৰুগড়ত বিশেষকৈ কাছাৰী ঘাটতে যিহেতু বিসৰ্জনৰ ব্যৱস্থা যি তাত এখন এটাই ঘাট আছে যে কাছাৰী ঘাটত শেহতীয়া জনালে